বহুতে প্রেরণার কথা কয় মোটিভেশনের কথা কয় মই দুখন ছবির কথা কম তোমাক সেই ছবি দুখনে যদি তোমাক প্রেরিত করিব নোৱাৰে সেই ছবি দুখনে যদি তোমাক মোটিভেট করিব নোৱাৰে দীপক শর্মা নহয় বিবেক বিন্দ্রা নহয় প্রিন্সিপাল স্যার নহয় রহা কলেজ নহয় ভগবান শ্রীকৃষ্ণ তোমাক প্রেরিত করিব নোৱাৰে লাগেনে পৃথিবীর আটাইতকৈ দুখন ছবি যে ছবি দেখিলে প্রতিটো মুহূর্তর তোমার হৃদয়ত কিবা এটা করার হাবিয়াস জাগিব ছবি দুখন লাগে নে লাগে না লাগে লাগে না লাগে আজি ফ্রেশার্স এইটো বয়সতে নিশ্চয় কি আছে আচ্ছা যিয়ে নহওক সেই দুখন ছবির কথা কম যে দুখন ছবি পৃথিবীর আটাইতকৈ শ্রেষ্ঠ মোটিভেশনেল ছবি মই আকৌ কৈছো সেই দুখন দেখি যদি কোনোবাই তেওঁলোকৰ মনত যদি কিবা এটা কৰাৰ প্ৰেৰণা নাহে পৃথিৱীৰ কোনো মোটিভেশ্যন স্পীকাৰ কোনো প্ৰেম কোনো টিচাৰ কোনো ভগৱান কোনো আল্লাহ কোনো গড কোনো সাই বাবাইও তেওঁলোকক প্ৰেৰিত কৰিব নোৱাৰে ছবি দুখন মই কৈ দিছোঁ নিজক কল্পনা কৰিব এই যে দিনটো পুৱা নোপোৱাৰ হিচাপ লোন ইনষ্টলমেণ্ট ল'ৰা ছোৱালীৰ পঢ়াৰ খৰচ এই দিনটো ভাগৰি আহি দেউতাই যে বিছনাখনত বৈ পানী গিলাচ যে খায় সেই মুখখন এবাৰ মনত কৰিবা সেই ছবিখনে যদি তোমাক প্ৰেৰিত কৰিব নোৱাৰে পৃথিৱীৰ কোনো মহাশক্তিয়ে তোমাক প্ৰেৰিত কৰিব নোৱাৰে সেই মুখখননে মনত পেলাবা আৰু ক'বা দেউতা বহুত কৰিলা দিনটোৰ বাবে মনে মনে নিজক ক'বা মই তোমাৰ বাবে কিবা এটা কৰি দেখুৱাম দেউতা পৃথিৱীৰ মই ভাবোঁ সেই ছবিখনে তোমাৰ হৃদয়ত যদি কম্পনৰ সৃষ্টি কৰিব নোৱাৰে সেই ছবিখন চোৱাৰ পিছতো যদি তুমি 7 বজাত শুই উঠা পৃথিৱীৰ কোনো শক্তিয়ে তোমাক জীৱনত সফল কৰিব নোৱাৰে ট্ৰাষ্ট মাই ৱৰ্ড আৰু এখন ছবি এই যে আমি কলেজত আহোঁ পঢ়িছোনে নাই মোৰ আমাৰ আই একো নাজানে মনত যে আশা লৈ পঠাইছে ল'ৰা ছোৱালী কলেজলৈ গৈছে কিবা এটা হ'ব এই যে আমাৰ বাবে দুখ ভাগৰ নিচিন্তি আমি মিছা কথা ক'লেও যে সঁচা বুলি আমাৰ ৰাইজে মানি লয় সেই আইৰ চিন্তাক্লিষ্ট মনটো সেই চিন্তাক্লিষ্ট মুখখন যদি দেখি তোমাৰ মনত যদি হাবিয়াস নাজানে মোৰ মাক মই পৃথিৱীৰ আটাইতকৈ সুখী কৰি ৰাখিম পৃথিৱীৰ কোনো শক্তিয়ে তোমালোক কাহানিও মটিভেট কৰিব নোৱাৰে এই ছবিখন আজিৰ পৰা হৃদয়ত ফটো তুলি থবা ইনষ্টাগ্ৰামত টিপি বহুত থাকে ফেসবুকত থাকে মোবাইলটো চেঞ্জ করলে ইনস্টা ব্লক হলে কি হয়ে যায় ছবি কেখন নোহা হয়ে যায় কিন্তু এইখন ছবি হৃদয়ের ইনস্টাগ্রামত রাখি থবা জীবনত ডিলিট নহয় সদায় সেই ছবিখন মনত করবা যেতিয়া কিবা এটা বেয়া কাম করবলে মন যাব চঞ্চল হব মন সেই ছবি দুখন চাবা আজি ছোৱালী ইমান বহি আছে ইয়াতে মন নাযায় নে কেতিয়াবা মার্সিডিজ এখন সৎ পথেরে দেই মই বক্র পথেরে কোৱা নাই খেলি মেলি নকৰিবা বা হোক যি হোক বেলেগ সৰু গাড়ী এখনেই হওক তুমি চলাই লৈ গৈছা মাক আগত বহিছা দুইজনীয়ে ছিট বেল্ট পিন্ধিছা দেউতাক পিছৰ ছিটত বহিছা শ্বিলঙৰ একা বেকা পথেৰে ডাৱৰৰ বুকু ফালি মাৰ লগত ট্ৰিপ কৰিছা তাতকৈ এতিয়া কিছুমানে যদি ভাবা যে বাইকত উঠি মই পৰম তৃপ্তি লাভ কৰিছোঁ কাৰোবাৰ সৈতে সেই তৃপ্তিটো 10 গুণ 1000 গুণ বেছি হ'ব আজি ইয়াত লিখি ৰাখা আজি নপঢ়িলে ক্লাছ নকৰি কিনে আমি যদি বাইকৰ পিঠিত উঠি কাৰোবাৰ পিঠিত কেউৰি যাব পাৰোঁ সেইটো বেয়া নালাগে কিন্তু মাক আগৰ ছিটত দেউতাক পিছৰ ছিটত বহুৱাই ছোৱালী এজনী নিজে যেতিয়া গাড়ী লৈ কৈছোঁ নহয় শ্বিলঙৰ একা বেকা কথত ডাৱৰৰ বুকু ফালি যদি যায় কিমান ভাল লাগিব লাগিব নাই সেইটো যদি কৰিব আছে আছে জীৱনত যিটো কৰিব আহিছা সদায় সেইটোত ফ'কাছ কৰা যে মই মাৰ বাবে কিবা এটা কৰিম তেতিয়া কি নহ'ব এই যে 7 বজাত ঠাণ্ডাৰ দিনত উঠিলেও যে এলাহ লাগে অকণমান শুই লওঁ দে আজি মোৰ আজি চুলি নোধোৱাকৈ কলেজ যাম টাইমটো মেকআপ হৈ যাব এই প্ৰৱণতাটো নাহিব 3 বজাতো যদি সাৰ পোৱা 3 বজাতেই টেবুলত বহিব মন যাব কাৰণ ইয়াৰ যোগেদিয়ে মই মোৰ আই বোপাইৰ সপোন পূৰণ কৰিব পাৰিম গতিকে এই দুখন মটিভেশ্যনেল পিকচাৰ সদায় তোমালোকে মনত দীপক শর্মার ভিডিও সমূহ নিয়মিত রূপে পাবলৈ দীপক মোটিভেটর চ্যানেলটো সাবস্ক্রাইব করব আর বেল আইকন প্রেস কৰিবলৈ নাপাহৰিব।